হেল্ল' এভৰি ওৱান আজি গৰু বিহু আমি গৰু বিহুক গা পা ধুৱালোঁ খালি লং ভিডিঅ' বনোৱা নহ'লে এতিয়া ঘৰলৈ যাব ওলাইছোঁ তেতিয়াহ'লে আজি ভিডিঅ'টো চাই থাকিব আমি ভাটিবেলালৈ কি কি কৰোঁ ক'ত ক'ত যাওঁ মইনো বিহু খাব আহিবি আমি গৈ থাকোঁতে বাঁহতলি দি যাব লাগে এতিয়া গৈ আছোঁ এইফালে আমি গা ধোৱা গৰুকেইজনী জেঠাইহঁতৰ ঘৰৰ পৰা আহি পোৱাৰ পাছতে পাৰ্চেল এটা পালেহি এইফালে দেউতা আৰু বাবৈ মিলি খুলি আছে আৰু আজি আহিছে আমাৰ ঘৰত পোৱালিদাৰ বিহু খাবৰ কাৰণে আৰু ইফালে জেঠাইহঁত নামঘৰলৈ আহিছিলে তাৰপৰা আহিছে আৰু ইয়াৰ হুঁচৰি গাবলৈ আহিছে আমি দুইটাক ক'লে ঘৰত এতিয়া মানুহে নাইকিয়া হ'ল চব বিহু খাবলৈ গৈছে আমি বিহু আহি আছে যে সেইয়াবোৰ চাই আছোঁ আৰু কাম কৰি আছো ঘৰৰ কামত লগাই থৈ গৈছে দুইটাকে এয়া হওক কাম কৰি থাকো নাই মোবাইল চলাই কেনেকুৱা এক্সপিৰিয়েঞ্চ ভাগৰ লাগি গৈছে এতিয়া কৰোঁ কিবা পিঠা খুৱাব আৰু কি কৰিব আছোঁ এতিয়া বনাই থোৱা পিঠাকেইটাত এটা এটাকৈ কল দি দিছে আৰু দাদাই ইফালে গৰুকেইজনীক ভৰি থোৱাই আছে আৰু বিচনী দি বিচাৰ নিয়ম আছে এয়া কৰি আছে আৰু এতিয়া পিঠা আৰু কল খুৱাই দিব সিহঁতক গৰু কৰা নিয়মবোৰ চাই শেষ হোৱাৰ পাছতে ঘৰত আহিলোঁ এইফালে ভণ্টীৰ বাহিৰতে বহি পেলাই খাই আছিলে আৰু এয়া আমাৰ ভাইটি সিহঁতে বিহু গাবলৈ আহিছে আৰু আজি বিহু প্ৰথম দিন বুলি আমাৰ এশ একবিধ শাক পাচলি খাব লাগে সেইকাৰণে মায়ে এইফালে কাটি আছে এয়া নাচনীকেইজনী একদম ভাগৰি লাগিছে এয়া আহি পেলাই ষ্টেপতে বহি ল'লেহি ৰাতিলৈ আকৌ বিহু নাচোঁ বুলি কাপোৰযোৰ পিন্ধিলোঁ কিন্তু ভিডিঅ'টোহে ভাল নহ'লে কয় মোৰ এয়া দেউতাই বনাইছিলে মাংসখিনি এনেকৈ কৈ লওঁ এয়া দিনদে আমাৰ ভুল বজাই পেলাই আমাক শুনাই আছিলে আৰু ইহঁতে কথা পাতি আছে কম আৰু এইফালে ইহঁত দুজনৰ কথা দুটা দুটা গ্ৰুপ হৈ লৈছে ইহঁতে ইহঁত দুটাৰ মাজত বেলেগ খেল ইহঁতৰ মাজত ভাত খাবলৈ দিলে আমাক বাহঁতৰ ঘৰত বিহু খাবৰ কাৰণে বাহঁতৰ ঘৰত আহি পোৱাৰ পাছতে আমি গোটেইকেইজনে বহি পেলাই বাহঁতৰ বিয়াৰ ভিডিঅ' চাই আছিলো এতিয়া বায়ে আমাক পিঠা জলপান খাবৰ কাৰণে দিছে তাই নিজে বিহু বুলি পিঠা বনাইছে এইবাৰ ইহঁতক খোৱা টাইমৰ ইমান কথা আৰু ইমান হহুৱাই নহয় ফটো যতে উঠিব পাৰে ততে ইহঁতে চাওক ফটো উঠিব গৈ পেলাই ইয়াক কাৰ নাম মানুহ চকু মুদেই চবে হেল্ল' বাহঁতৰ ঘৰৰ পৰা অহাৰ পাছতে এতিয়া আহিছোঁ সন্ধিয়া সময়ত বিহু গাবৰ কাৰণে বা ভণ্টিহঁতৰ লগত সেই টিকলা ঢুলীয়াকেইটা চাওকচোন আমাৰ এতিয়া মামাহঁতৰ ঘৰত আহিছোঁ প্ৰথম ইয়াত চবেই ওলাই আছে আৰু মা মামাহঁতৰ ছোৱালীজনী বহতে উলিয়াই দি আছিলে প্ৰথম মামাহঁতৰ ঘৰৰ পৰা ষ্টাৰ্ট দিলোঁ আৰু এইফালে বিহু গাই ফুৰিছোঁ অলপমান বিহু গোৱাৰ গোটেই মানুহখিনি আমাৰ নিজৰ ফেমিলিৰে মানুহ এতিয়া বিহু গাই হৈ গ'ল মামাহঁতৰ ঘৰত সোমাইছোঁহি ইয়াত পইচা কিমান উঠিলে তাকে জুখি আছে হুঁচৰি গাই আৰু একদম চবৰে ভৰি নচলা হৈ গৈছে তেতিয়াহ'লে আজিলৈ আহিছোঁ আপোনালোকৰ যদি ভিডিঅ'টো চাই ভাল লাগিলে তেতিয়াহ'লে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব আপোনালোকক আকৌ অন্য এটি নতুন ভিডিঅ' লগ পাম বাই